Hello guys, namaskar and welcome to another new video. As you know, aha 2 July পৰা ADRE grade 3 computer skill test আৰম্ভ হ'বলৈ গৈ আছে আৰু এইটো ভিডিওত আমি আপোনাক কম্পিউটাৰ স্কিল টেষ্টত খুলিব পৰা কোনো এটা ৰিজাল্ট শীটত if or if and ইত্যাদি ফৰ্মুলা ব্যৱহাৰ কৰি কেনেদৰে কোনো এটা ৰিজাল্ট পাস ফেল ৰিজাল্ট বা তাৰ লগতে গ্ৰেডিং A B C D গ্ৰেড কেনেদৰে আমি অতি কম সময়তে ফৰ্মুলা ইউজ কৰি উলিয়াব পাৰি এইখিনি কথা আলোচনা কৰিম সাপোজ কুৱেশ্যনত আপোনাক তেনেকুৱা কোনো এটা স্কুলৰ ৰিজাল্ট উলিয়াবলৈ দিছে য'ত 10টা ষ্টুডেন্টৰ roll number আপোনাক দিয়া আছে ষ্টুডেন্টৰ নাম আপোনাক দিয়া আছে আৰু সাবজেক্ট সমূহ দিয়া আছে য'ত আপুনি টোটাল পার্সেন্টেজ ৰিজাল্ট আৰু গ্ৰেড উলিয়াব লাগে সাবজেক্ট সমূহ দিয়া মাৰ্ক সমূহ আপোনাক কুৱেশ্যনত দিয়া থাকিব পাৰে যদি মাৰ্কস সমূহ দিয়া থাকে এজ ইট ইজ আপুনি টাইপ কৰি ল'ব আৰু যদি মাৰ্কস দিয়া নাথাকে আপোনাক ৰেন্ডমলি কিবা মাৰ্কস বহাই ল'ব দিয়ে তেনে ক্ষেত্ৰত আপুনি যদি গুটেই কিটা সাবজেক্টৰ মাৰ্ক এটা এটাকে বহাব যায় তেনেহলে বহুখিনি টাইম আপোনাৰ কনজিউম হ'ব এই ক্ষেত্ৰত আপুনি এটা শৰ্টকাট ফৰ্মুলা ইউজ কৰিব আৰু সেই ফৰ্মুলাটোৰ জৰিয়তে আপুনি অতি সহজতে আটাইকেইটা মাৰ্ক ৰেন্ডম মাৰ্কস বহাই ল'ব পাৰিব তাৰ বাবে পোনপ্ৰথমে আপুনি যোনকেইটা সাবজেক্টত মাৰ্কস সমূহ বহাব লাগে তাত সিলেক্ট কৰি ল'ব সাপোজ ম্যাথছৰ পৰা এছামিছ লৈকে একদম 110 নম্বৰ roll number কিটটো লৈকে মই সিলেক্ট কৰি ললো আৰু আপুনি ফৰ্মুলা বাৰত গৈ ইকুৱেল টু টাইপ কৰি ইকুৱেল টাইপ কৰাৰ পিছত ৰেন্ড বিটুইন টাইপ কৰিব ঠিক আছে ৰেন্ড বিটুইন এই ফৰ্মুলা 2 নম্বৰ ফৰ্মুলা যেটো আছে সেইটো টাইপ কৰিব টাইপ কৰি দিয়াৰ পিছত আপুনি এটা মিনিমাম ভ্যালু মিনিমাম কিমানৰ পৰা কিমানলৈকে আপুনি ভ্যালু সমূহ পুট কৰিব বিচাৰে সেইটো টাইপ কৰি দিব মই মিনিমাম 20 মাৰ্ক আৰু ম্যাক্সিমাম 95 ৰ ভিতৰত গুটেইখিনি মাৰ্ক হোৱা বিচাৰো 95 টাইপ কৰি ব্র্যাকেট ক্লোজ কৰি আপুনি কন্ট্ৰোল প্লাস এন্টাৰ কৰি দিব আৰু সৰি ইয়াত মাৰ্কস 950 টাইপ খাইছে 95 এ লাগে নহয় না বাৰু সৰি ফৰ দ্যাট 950 নহয় মোক 95 লাগে 95 কৰি আকৌ আপুনি কন্ট্ৰোল প্লাস এন্টাৰ কৰি দিও গুটেইখিনি মাৰ্কস আওক একদম 20 পৰা 95 ৰ ভিতৰত ৰ্যান্ডমলি মাৰ্কস কম আহি গল তাৰ পিছত গুটেইখিনি আকৌ সিলেক্ট কৰক আপুনি সিলেক্ট কৰি মাউসত ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰাৰ পিছত আপুনি কপি কৰি ল'ব যেহেতু গুটেইখিনি নাম্বাৰ এতিয়া নাম্বাৰ হিচাপে নাই ফৰ্মুলা হিচাপে হৈ আছে কপি কৰাৰ পিছত আপুনি আকৌ ৰাইট ক্লিক কৰিব আৰু পেষ্টৰ অপচনত চাওক আপুনি পেষ্ট এজ এ ভ্যালু দিয়া আছে আপুনি পেষ্ট এজ ভ্যালু কৰি দিয়াৰ পিছত গুটেইখিনি চাওক আপুনি এতিয়া এটা এটা নাম্বাৰ হৈ গল এনেদৰে আপুনি অতি কম সময়ৰ ভিতৰত আটাইকেইটা ৰেন্ডম নাম্বাৰ টাইপ কৰি ল'ব পাৰে আৰু যদি কুৱেশ্যনত আপোনাক দিয়া থাকে তেনেহলে তো নো ইস্যু আপুনি যিকোনো নাম্বাৰ টাইপ কৰি ল'ব লাগিব যদি নাম্বাৰসমূহ দিয়া থাকে তেতিয়া কোনো অপচন নাই টাইম লাগিব আপুনি চাই নাম্বাৰসমূহ টাইপ কৰি ল'ব ইয়াৰ পিছত আপোনাক টোটাল উলিয়াব লাগে টোটাল উলিওৱাৰ কাৰণে বহুকেইটা ফৰ্মুলা আছে বাট মই আপোনাক এটা অতি সহজ ফৰ্মুলা শিকাম একচুয়ালি ফৰ্মুলা নহয় শৰ্টকাট কি এটা শিকাম শৰ্টকাট কিটো হল যে আপুনি জোৰ পৰা জলৈকে প্লাস কৰিব বিচাৰে সাপোজ মই ম্যাথ সায়েন্স হিন্দী এছামিজ আৰু সোশ্যাল সায়েন্স এখিনি প্লাস কৰি টোটালৰ ঘৰত বহাব বিচাৰো তো এই গোটেই ৰোটো মই সিলেক্ট কৰি লম সিলেক্ট কৰি টোটাললৈকে একদম জলৈকে মই টোটালটো বিচাৰো সেইলৈকে মই সিলেক্ট কৰাৰ পিছত কিবোৰ্ডত আপুনি alt plus equal টাইপ কৰি দিব alt আৰু equal একেলগে টাইপ কৰি দিয়াৰ পিছতে আপোনাৰ টোটাল মাৰ্কসটো আহি যাব ইয়াত equal to বা sum কোনো ফৰ্মুলা ইউজ কৰা দৰকাৰ নাই জাস্ট আপুনি যোনখিনি ঠাই প্লাস কৰিব বিচাৰিছে সেইখিনি গুটেইটো সিলেক্ট কৰক আৰু যত টোটালটো বহাব বিচাৰিছে সেইলৈকে সিলেক্ট কৰি alt plus equal টাইপ কৰি দিয়ক অটোমেটিক এড হৈ যাব এড হৈ যোৱাৰ পিছত আপুনি টোটালৰ এই সেলটো সিলেক্ট কৰি এই তলৰ এই সৰু কৰ্ণাটোত ধৰি ড্ৰেগ কৰি দিয়ক জলৈকে আপুনি এড কৰিব বিচাৰে তললৈ মই একদম 110 নম্বৰ roll number লৈকে ড্ৰেগ কৰি দিছো আৰু এৰি দিয়াৰ লগে লগে কি হল গুটেই কেটা এড একেলগে হৈ গল যেহেতু 45 মিনিটছৰ ভিতৰত আপুনি 25 মাৰ্কসৰ কুৱেশ্যন কমপ্লিট কৰিব লাগিব তো এনেদৰে কোনো ধৰণৰ ফৰ্মুলা ইউজ নকৰাকৈ জাস্ট শৰ্টকাট কি ব্যৱহাৰ কৰি আপুনি ইকুৱেল আৰু এনেদৰে ড্ৰেগ কৰি আপুনি গুটেই কেটা ইকুৱেল অতি কম সময়ৰ ভিতৰত উলাই ল'ব পাৰিব ইয়াত মই গুটেই কেটা ইকুৱেল উলাই ললো এতিয়া মই পার্সেন্টেজ উলিয়াব লাগে এতিয়া পার্সেন্টেজৰ ঘৰত আপুনি ক্লিক কৰি ফৰ্মুলা বাৰত যাওক ফৰ্মুলা বাৰত আপুনি কই যেহেতু পার্সেন্টেজ লাগে ইকুৱেল টু টাইপ কৰি দিও ইকুৱেল দিয়াৰ লগে লগে ফৰ্মুলা এক্টিভ হৈ যাব ফৰ্মুলা যেহেতু পার্সেন্টেজৰ কোনো ৰেডিমেড ফৰ্মুলা নাথাকে বা যেটো ফৰ্মুলা আমি ইউজ কৰিম সেইটো আটাইতকৈ ইজি ফৰ্মুলা তো আপুনি ইকুৱেল দিয়ক আৰু ওপেন ব্র্যাকেটটো দি টোটাল মাৰ্কসটো সিলেক্ট কৰক টোটাল মাৰ্ক সিলেক্ট কৰাৰ পিছত আপুনি ডিভাইড সাইন দিয়ক ডিভাইড সাইন দিয়াৰ পিছত কেইটা সাবজেক্ট আছে এটা দুটা তিনটা চাৰিটা পাঁচটা সাবজেক্ট নহয় না বাৰু পাঁচেৰে ডিভাইড কৰি দিয়ক ডিভাইড বাই 5 ব্র্যাকেট ক্লোজ কৰি এন্টাৰ কৰি দিয়ক এন্টাৰ কৰাৰ লগে লগে আপোনাৰ পার্সেন্টেজ ভ্যালুটো আহি গল আৰু এইটুকু আপুনি কৰ্নাৰত ধৰি তললৈ ড্ৰেগ কৰি দিয়ক আটাইকেইটা পার্সেন্টেজ ভ্যালু কিন্তু আপোনাৰ আহি গল আপোনাক আপ টু 1 ডেসিমেল 2 ডেসিমেল বা আটাইখিনি ডেসিমেল গুচাই দিবলৈ ক'ব পাৰে তাৰ বাবে আপুনি হোম টেবত এইখিনি ঠাইত গৈ কিমানখিনি ডেসিমেল লাগে সেইখিনি সিলেক্ট কৰি আপোনাৰ বেছি লাগিলে বেছি বা কম লাগিলে আপুনি তাৰ পৰা ৰিডিউস কৰি ল'ব পাৰে
এতিয়া আমি ৰিজাল্ট উলিয়াব শিকিম আৰু ৰিজাল্ট পাছ ফেইলৰ বাবে হয়তো আপোনাৰ কুৱেশ্যন পেপাৰত এটা কণ্ডিশ্যন দিয়া থাকিব এনে ধৰণৰ কণ্ডিশ্যন যে আটাইকেইটা সাবজেক্ট মানে মেথ সায়েন্স হিন্দী সোশ্যাল সায়েন্স আৰু এছামিছত যদি 30তকৈ বেছি পাইছে তেতিয়াহে পাস কৰিব আৰু যিকোনো এটা সাবজেক্টতো যদি 30তকৈ কম পাইছে তেনেহলে ষ্টুডেন্টজন ফেইল কৰিব এটোই ৰিয়েলিস্টিক কণ্ডিশ্যন হয় নহয় নে আপুনি যদি এটা এটাকে সাবজেক্ট চেক কৰিব যায় যে কোনে 30তকৈ বেছি পাইছে আৰু কোনে 30তকৈ কম পাইছে তাৰ পিছত যদি আপুনি ম্যানুয়ালি পাস আৰু ফেইল টাইপ কৰে তেনেহলে কিন্তু আপোনাৰ বেছি টাইমও কনজিউম হ'ব আৰু এট দা এন্ড যেতিয়া আপুনি ফাইলটো সেভ কৰি আহিব তেওঁলোকে যদি আকৌ ফাইলটো ৰিওপেন কৰে আপুনি ফৰ্মুলা ইউজ কৰিছে নে ম্যানুয়ালি টাইপ কৰিছে এইখিনি কথা কিন্তু তেওঁলোকে গম পাব তো ফৰ্মুলা ইউজ কৰি আমি কেনেদৰে অতি কম সময়ত টাইম সেভ কৰি পাস ফেইল ৰিজাল্ট উলিয়াব পাৰি সেইখিনি আমি চাম তাৰ বাবে আপুনি ৰিজাল্টৰ যিকোনো এটা সেল ক্লিক কৰি লওক ক্লিক কৰাৰ পিছত আপুনি ফৰ্মুলা বাৰত যাওক ফৰ্মুলা বাৰত গৈ ইকুৱেল টাইপ কৰক ইকুৱেল টাইপ কৰাৰ পিছত আপোনাৰ ফৰ্মুলা এক্টিভ হৈ যাব মই যেটো ফৰ্মুলা আপোনাক লিখি দি আছো সেইটো ফৰ্মুলা একদম ভালদৰে কেয়াৰফুলি চাওক প্ৰথমে আপুনি ইফ টাইপ কৰিব ইফ টাইপ কৰাৰ পিছত আপুনি ব্ৰ্যাকেট ওপেন কৰিব ইয়াত ইফ আৰু এণ্ড কণ্ডিশ্যন আমি এপ্লাই কৰিম ব্ৰ্যাকেট টু দিয়াৰ পিছত ব্ৰ্যাকেট ওপেন ব্ৰ্যাকেট দিব তাৰ পিছত আপুনি এণ্ড টাইপ কৰিব এণ্ড টাইপ কৰি আৰু এটা ওপেন ব্ৰ্যাকেট দিব তাৰ পিছত আপুনি এটা এটাকে কণ্ডিশ্যন এপ্লাই কৰিব সাপোজ ম্যাথছ তো ম্যাথছৰ ঘৰটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি দিব ম্যাথছত আমাৰ কণ্ডিশ্যনটো কি 30ত সমান বা 30তকৈ বেছি পাব লাগিব তাৰ পিছত আপুনি দিয়ক গ্ৰেটাৰ সাইন বা ইকুৱেল সাইন গ্ৰেটাৰ অৰ ইকুৱেল 30 মানে ম্যাথছত 30তকৈ বেছি বা 30ৰ সমান পাব লাগিব তাৰ পিছত আপুনি কমা দিয়ক কমা দিয়াৰ পিছত আপুনি আকৌ সায়েন্সৰ ঘৰটো ক্লিক কৰক সায়েন্সৰ ঘৰটো ক্লিক কৰাৰ পিছত আকৌ কণ্ডিশ্যন দিয়ক যে সায়েন্সছো 30তকৈ বেছি মানে গ্ৰেটাৰ সাইনটো দিয়ক আৰু ইকুৱেল সাইনটো দিয়ক আৰু এটা ভ্যালু দিয়ক মানে 30তকৈ বেছি পাব লাগিব তো ইকুৱেল টু 30 মানে E6 গ্ৰেটাৰ অৰ ইকুৱেল 30 তাৰ পিছত আকৌ কমা দিয়ক কমা দিয়াৰ পিছত আপুনি হিন্দীৰ ঘৰটো সিলেক্ট কৰক হিন্দীৰ সেলটো নাম্বাৰৰ F6 তো গ্ৰেটাৰ সাইনটো দিয়ক আৰু ইকুৱেল দিয়ক 30 যি কণ্ডিশ্যন দিয়া থাকিব এই ক্ষেত্ৰত মই 30 বুলি ধৰি লৈছো আপোনাৰ হয়তো কুৱেশ্যন পেপাৰত 35ও দিব পাৰে যে 35তকৈ যোনে বেছি পাইছে পাস সেই ক্ষেত্ৰত আপুনি 35 কৰি দিব তো হিন্দীটো 30 দি দিলো কণ্ডিশ্যন তাৰ পিছত আপুনি কমা দিয়ক কমা দিয়াৰ পিছত আকৌ সোশ্যাল সায়েন্সৰ ঘৰটো ক্লিক কৰক সোশ্যাল সায়েন্সৰ যেটো সেল আছে সেল নাম্বাৰটো হল G6 তো আপুনি গ্ৰেটাৰ দেন 30 পাব লাগিব বা ইকুৱেল টু 30 পাব লাগিব সেইটো কণ্ডিশ্যন এপ্লাই কৰক তাৰ পিছত আকৌ কমা দিয়ক কমা দিয়াৰ পিছত আপুনি এছামিছৰ সেলটো সিলেক্ট কৰক তাতো আপুনি গ্ৰেটাৰ সিম্বল আৰু ইকুৱেল দিয়ক ইকুৱেল দি যিমানখিনি মাৰ্ক দ্যাট ইজ 30 কণ্ডিশ্যন আমাৰ 30তকৈ গ্ৰেটাৰ বা ইকুৱেল পাব লাগিব কমা দিয়ক কমা দিয়াৰ পিছত আপুনি ব্ৰ্যাকেটটো ক্লোজ কৰক যেহেতু এছামিছলৈকে আমাৰ শেষ হৈ গ'ল সৰি কমা নহয় প্ৰথমে আপুনি ব্ৰ্যাকেটটো ক্লোজ কৰক তাৰ পিছত আপুনি কমা দিয়ক ঠিক আছে তাৰ পিছত আপুনি ডাবল এপিষ্ট্ৰফি সিম্বলটো টাইপ কৰক টাইপ কৰাৰ পিছত আপুনি টাইপ কৰি দিয়ক পাস বুলি এজ যেনেকুৱা মই লিখি আছো তাৰ পিছত এইটো সিম্বল এণ্ড কৰক এণ্ড কৰাৰ পিছত আপুনি এটা কমা দিয়ক কমা দিয়াৰ পিছত আকৌ ডাবল এপিষ্ট্ৰফি দি ফেইল বুলি লিখি দিয়ক ফেইল লিখাৰ পিছত সেই ফাংচন সিম্বলটো আকৌ দি দিয়ক ডাবল এপিষ্ট্ৰফি সাইনটো দি ব্ৰ্যাকেটটো ক্লোজ কৰি দিয়ক ব্ৰ্যাকেটটো ক্লোজ কৰি দিয়াৰ পিছত আপুনি এন্টাৰ কৰি দিয়ক এন্টাৰ কৰি দিয়াৰ পিছত কিন্তু আপোনাৰ ৰিজাল্টটো আহি গ'ল আৰু এই ৰিজাল্টটো তাৰ পিছত এই কৰ্নাৰত ধৰি যদি আপুনি ড্ৰেগ কৰি দিয়ে একদম তললৈকে আটাইকেইটা ৰিজাল্ট আহি গ'ল আৰু ৰিজাল্টত চাওক আপোনাক এজন পাস কৰিছে ইয়াত দুইজন পাস কৰিছে তিনজন পাস কৰিছে চাৰিজন পাস কৰিছে বাকি কেইজন কিন্তু ফেইল কৰিছে এতিয়া হয়তো আপোনাক এটা কণ্ডিশনাল ফৰমেটিং দিব পাৰে যে যি কেইজন ষ্টুডেন্ট ফেইল কৰিছে কোন কেইটা সাবজেক্টত আৰু কিমান মাৰ্কৰ বাবে ফেইল কৰিছে সেইখিনি আপুনি ৰঙা নাম্বাৰত হাইলাইট কৰি দিব লাগে সেই ক্ষেত্ৰতো যদি আপুনি আটাইকেইটা নাম্বাৰ কোনকেইটা নাম্বাৰ 30তকৈ কম আছে যদি হাইলাইট কৰিব যায় তেনেহলে বহুত টাইম খাব তাৰ বাবে আপুনি এক কাম কৰক গোটেইখিনি নাম্বাৰ সেকশন সিলেক্ট কৰি লওক সিলেক্ট কৰাৰ পিছত আপুনি ইয়াত কণ্ডিশনাল ফৰমেটত যাওক কণ্ডিশনাল ফৰমেটত গৈ আপুনি নিউ ৰোলত যাওক নিউ ৰোলত গৈ ইয়াত এটা অপচন পাব ফৰমেট অনলি সেলস ডেট কন্টেইন আৰু ডেট কন্টেইনত গৈ সেল ভ্যালু বিটুইন আছে বিটুইনত আপুনি দি দিয়ক লেস দেন অর ইকুৱেল টু মানে তাতকে কম আৰু তাৰ সমান যদি পাই মানে আমি সেইটো কালাৰ কৰিব বিচাৰিছো কিমান 30 পালে টু পাস তো আমি যদি 29ৰ সমান বা 29তকৈ কম কোনোবাই পাইছে তেখেতৰ নাম্বাৰটো আমি হাইলাইট কৰিব বিচাৰিছো নহয়নে মানে আপোনাক যদি কুৱেশ্যনত দিয়া থাকে যে যিকেইটা সাবজেক্টত ফেইল কৰিছে সেই সাবজেক্টৰ মাৰ্কখিনি হাইলাইট কৰিব লাগে এই ক্ষেত্ৰত আপুনি কণ্ডিশনাল ফৰমেট কৰিব লাগিব আৰু লেস দেন অর ইকুৱেল টু 29 লিখি দিয়ক কাৰণ 30 পালে তো পাসে হৈ যাব তাৰ পিছত আপুনি ফৰমেটত যাওক ফৰমেটত গৈ আপুনি কালাৰটো যিকোনো এটা ৰেড কালাৰ কলে ৰেড কালাৰ আপুনি সিলেক্ট কৰি লওক আপুনি যদি ফিল কৰিব বিচাৰে ফিলিং মানে যেটো সেলটো যদি ফিল কৰিব বিচাৰে সাপোজ মই ইয়াত অলপ
ডাৰ্ক কালাৰ কৰি দিছোঁ এইখিনি অ'কে কৰি দিয়ক তাৰপিছত আকৌ ইয়াত চেম্বল এটা পাই যাব ইয়াত আপুনি দেখা পাই গৈছে যে যিকেইজনে ফেইল কৰিছে সেইকেইজনে কোন সাবজেক্টত ফেইল কৰিছে সেইখিনি নাম্বাৰ কিন্তু আপোনাৰ হাইলাইট হৈ গৈছে ৰঙা কালাৰত এনেদৰে আপুনি যিকোনো এটা ৰিজাল্ট অতি কম সময়ৰ ভিতৰত উলিয়াব পাৰিব এতিয়া আমি চাম যে ফৰ্মুলা ইউজ কৰি আমি কেনেদৰে গ্ৰেডিংসমূহ উলিয়াব পাৰি এ বি সি নে ডি গ্ৰেড লাভ কৰিছে ষ্টুডেণ্ট এজনে ফৰ্মুলা ইউজ কৰি কেনেদৰে আমি অতি কম সময়ৰ ভিতৰত এই গ্ৰেডসমূহ উলিয়াব পাৰি তাৰ বাবে যদি আপুনি গ্ৰেড উলিয়াব লাগে তেনেহ'লে গ্ৰেডৰ যিকোনো এটা চেল সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপুনি ফৰ্মুলা বাৰত যাব ফৰ্মুলা বাৰত গৈ আপুনি পোনপ্ৰথমে ইকুৱেল টাইপ কৰিব ইকুৱেল টাইপ কৰাৰ লগে লগে আপোনাৰ ফৰ্মুলাটো এক্টিভেট হৈ যাব আৰু তাৰ পিছত আপুনি if টাইপ কৰিব if টাইপ কৰি এইটো ফৰ্মুলা আমি যেহেতু if and if ফৰ্মুলাটো ইউজ কৰিম তাৰ পিছত আপুনি ব্ৰেকেট ওপেন চিহ্নটো দিব আৰু প্ৰথম কন্ডিশনটো হয়তো আপোনাক দিয়া থাকিব যদি ৰিজাল্টটো ফেইল হৈছে তেনেহলে গ্ৰেডিংটো হ'ব f তো তাৰ কাৰণে আপুনি ৰিজাল্টৰ এটা সেল ক্লিক কৰিব সেল কৰাৰ পিছত ইকুৱেল টু চিহ্ন দিয়ক ইকুৱেল টু চিহ্ন দি ডাবল এপোষ্ট্ৰফি চিহ্নটো দি আপুনি টাইপ কৰক ফেইল মানে যদি ৰিজাল্টটো ফেইল কৰিছে আকৌ এপোষ্ট্ৰফিটো ক্লোজ কৰি এটা কমা দিয়ক কমা দি আকৌ ডাবল এপোষ্ট্ৰফি দি আপুনি f বুলি টাইপ কৰক মানে ফেইল কৰিলে গ্ৰেডিংটো কি হ'ব f বুলি হ'ব আকৌ ডাবল এপোষ্ট্ৰফি দি এইটো ফৰ্মুলা ক্লোজ কৰক ক্লোজ কৰাৰ পিছত আপুনি এটা কমা দিয়ক কমা দিয়াৰ পিছত আপুনি আকৌ if লিখক if লিখি আকৌ এটা কন্ডিশন দিয়ক কন্ডিশনটো কি হ'ব এইবাৰ যদি ৰিজাল্টটো আমাৰ কি হৈছে 70 বা 60 কে ওপৰত আছে সাপোজ 60 কে ওপৰত আছে তো ৰিজাল্টৰ এটা সেল ক্লিক কৰাৰ পিছত আপুনি গ্ৰেটাৰ দি দিয়ক আৰু ইকুৱেল সাইনটো দি দিয়ক গ্ৰেটাৰ এণ্ড ইকুৱেল টু 60 তেনেহলে আমি কি কৰিম এটা কন্ডিশন দিম তাৰ মানে কমা যদি গ্ৰেটাৰ আৰু ইকুৱেল টু 60 হয় তাৰ গ্ৰেডিংটো হ'ব এ গ্ৰেড তেনেহলে ডাবল এপোষ্ট্ৰফি দি এ টাইপ কৰি দিয়ক আপুনি ফৰ্মুলাটো বহিত লিখি ল'ব পাৰে ডাবল এপোষ্ট্ৰফি দি আপুনি এ টাইপ কৰক তাৰ মানে যদি কোনোবাই 60% ৰ বেছি পাইছে বা 60% পাইছে তেনেহলে এ গ্ৰেড তাৰ পিছত আকৌ আপুনি এটা কমা দিয়ক কমা দিয়াৰ পিছত আপুনি আৰু এটা কন্ডিশন লিখক মানে if টাইপ কৰক if টাইপ কৰাৰ পিছত আকৌ পাৰ্সেন্টেজটো আপুনি সিলেক্ট কৰক মানে পাৰ্সেন্টেজত যদি এইবাৰ 45 ৰ ওপৰত পাইছে তেনেহলে আমি দিম বি গ্ৰেড তো 45 টাইপ কৰি কমা দিয়ক কমা দি ডাবল এপোষ্ট্ৰফি এণ্ড দেন আকৌ আপুনি বি টাইপ কৰি দিয়ক ক্যাপিটাল বি গ্ৰেড লাগে আমাক ডাবল এপোষ্ট্ৰফি ক্লোজ আকৌ আপুনি এটা কমা দিয়ক আকৌ if টাইপ কৰক আৰু এটা কন্ডিশন দিম ব্ৰেকেটত আকৌ আপুনি পাৰ্সেন্টেজৰ এটা সেল ক্লিক কৰক মানে তাত যদি এইবাৰ 35 ৰ ওপৰত পাই তেনে 33 ৰ ওপৰত পাই আমি সি গ্ৰেড দিম তাৰ মানে গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 33 কমা আকৌ এপোষ্ট্ৰফি ক্যাপিটাল সি গ্ৰেড এণ্ড দেন আপুনি কমা দি বস্তুখিনি ক্লোজ কৰিব পাৰে বা আপুনি যদি ডি গ্ৰেড দিম বুলি ভাবিছে 30 তকৈ ওপৰ পালে তেনেহলে আপুনি আকৌ if দিয়ক if দি ব্ৰেকেট দিয়ক ব্ৰেকেট দিয়াৰ পিছত আপুনি আকৌ ৰিজাল্ট পাৰ্সেন্টেজৰ এইটো সেল আকৌ ক্লিক কৰক ক্লিক কৰাৰ পিছত গ্ৰেটাৰ দেন অৰ ইকুৱেল সাইনটো দিয়ক আপুনি 30 দিব পাৰে 30 দিয়াৰ পিছত স্মল কমা এটা দি আপুনি গ্ৰেডিংটো দিয়ক কি গ্ৰেড দিব বিচাৰে সাপোজ আপুনি ডি গ্ৰেড দিম বুলি ভাবিছে তেনেহলে ডি গ্ৰেডটো দি দিয়ক ডি গ্ৰেডটো দিয়াৰ পিছত আপুনি এটা কমা দিয়ক কমা দি আপুনি কিমান বাৰ কন্ডিশন দিছে মই if কন্ডিশন এবাৰ দুইবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ লগাইছো আপুনি পাঁচবাৰ ব্ৰেকেটটো ক্লোজ কৰি দিওক দুইবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ আৰু এইখিনি কৰাৰ পিছত যেতিয়া আপুনি এন্টাৰ কৰি দিব এন্টাৰ কৰাৰ পিছত চাওক ইয়াত গ্ৰেডিংটো আহি গল তাৰ মানে আমি যেটো কন্ডিশন দিছিলো যে 60 ৰ ওপৰত পালে এ গ্ৰেড কিন্তু আহি গল বাকি আপুনি বাৰে টাইপ কৰি থাকিব নালাগে আপুনি জাস্ট এই কৰ্নাৰত ধৰি তলফালে ড্ৰেগ কৰি দিওক ড্ৰেগ কৰাৰ পিছত চাওক গোটেইখিনি গ্ৰেডিং আহি গল যিসমূহ ফেইল কৰিছে ফেইল কৰাৰ বাবে FF আহি গল বাকি পাস কৰাখিনিৰ গ্ৰেডিং কিন্তু ইয়াত আহিছে ইয়াতো যদি ফেইল কৰাখিনিক ৰেড কালাৰত যদি আপুনি দেখাব বিচাৰে আকৌ গোটেইখিনি সিলেক্ট কৰি আপুনি কন্ডিশনাল ফৰ্মেটিংত যাব পাৰে তাত গৈ নিউ ৰুলত গৈ ফৰ্মেট অনলি সেল দ্যাট কন্টেইনস সেল ভ্যালু বা বিটুইন নালাগে আমি ইকুৱেল টু f যদি f যত লিখা আছে হেতুহে ৰেড কৰিব বিচাৰো আপুনি ফৰ্মেটত গৈ যদি কালাৰ ফন্ট বা কালাৰ কিবা চেঞ্জ কৰিব বিচাৰে সেই হিচাপে আপুনি ৰেড কালাৰ দিম বুলি ভাবিলে ৰেড কালাৰ দিব পাৰে আৰু ওকে সিলেক্ট কৰাৰ পিছত আপুনি চাওক গোটেইখিনি f কিন্তু ৰঙা হৈ গল মানে ফেইল কৰা কেজন ৰঙা হৈ গল এনেদৰে আপুনি ফৰ্মুলা ইউজ কৰি অতি কম সময়ৰ ভিতৰত টোটাল পাৰ্সেন্টেজ ৰিজাল্ট গ্ৰেড ইত্যাদি উলিয়াব পাৰিব নেক্সট কোনটো টপিকৰ ওপৰত আপুনি ভিডিও বিচাৰে কমেন্টত নিশ্চয় জনাব আৰু এনে ধৰণৰ ADRE 1.0 ৰ কম্পিউটাৰ স্কিল টেষ্টত অলৰেডি আহি যোৱা কোৱেশ্চন পেপাৰৰ বেচিছত মই আপোনালোকৰ বাবে প্ৰিপেয়াৰ কৰিছো তিনিটা মক কোৱেশ্চন পেপাৰ আৰু এই তিনিটা মক প্ৰেক্টিস পেপাৰ আপুনি মোৰ পৰা লাভ কৰিব পাৰিব মাত্ৰ 19 টকাৰ বিনিময়ত প্ৰত্যেকটো কোৱেশ্চন পেপাৰত পাৱাৰ পইণ্ট MS ওয়াৰ্ড আৰু MS এক্সেলৰ একোটা কোৱেশ্চন মই ইনক্লুড কৰিছো
এক্সাম অৰিয়েণ্টেড কুৱেশ্যনসমূহে ইনক্লুড কৰাৰ চেষ্টা কৰিছোঁ যদি আপুনি প্ৰেক্টিছ কৰিম বুলি ভাবিছে এক্সাম যিহেতু আহি পাইছে মাত্ৰ 1 GB ডেটাৰ বিনিময়ত মাত্ৰ 19 টকাৰ বিনিময়ত আপুনি 3টাকে মক কুৱেশ্যন পেপাৰ পাব য'ত মই বেসিক টু এডভান্স আটাইখিনি টাস্ক এড কৰাৰ চেষ্টা কৰিছোঁ যদি আপুনি এই প্ৰেক্টিছ পেপাৰসমূহ লাভ কৰিম বুলি ভাবিছে বা প্ৰেক্টিছ কৰি যাম বুলি ভাবিছে তেনেহ'লে স্ক্ৰীনত দিয়া হোৱাটছআপ নাম্বাৰটোত আপুনি PDF বুলি মেছেজ কৰক 19 টকা পে কৰাৰ পিছত আপোনাক মই এই 3টা প্ৰেক্টিছ পেপাৰ দি দিম আৰু ভিডিঅ'টো কেনে লাগিছে কমেণ্টত নিশ্চয় জনাব চেনেলত যদি প্ৰথমবাৰ আহিছে সাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং টিল দ্য এণ্ড ষ্টে আপডেটেড উইথ চিৰঞ্জিত দত্তা